Hello everyone, welcome back to my YouTube channel. আৰু ফাইনালি কিনিলো iPhone 13 Pro Max. কিমান পৰিলে কৰ পৰা কিনিছো গুটেইখিনি আপোনালোকক এই ভিডিওটোৰ জৰিয়তে মই জনোৱাৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে কেৱল ভিডিওটো শেষলৈকে চাই থাকিব। আশা কৰো ভিডিওটো চাই ভাল পাব আৰু যদি ভিডিওটো ভাল পায় তেনেহলে লাইক কৰিব, ভিডিওটো শেয়াৰ কৰিব আৰু চেনেলটো যিসকলে সাবস্ক্ৰাইব কৰা নাছিলে সাবস্ক্ৰাইব কৰিবলৈ একদমে নাপাহৰিব। So let's start the video. So এইটো হৈছে iPhone 13 Pro Max আৰু মই আপোনালোকক জাস্ট আনবক্সিংটোহে দেখুৱাই দিম আৰু অলৰেডি আনবক্স কৰিছোৱে মই আৰু অলৰেডি দুদিনমান মই ইউজ কৰিছোৱে আৰু ইউজ কৰিতো মজা লাগিছে আপোনাৰ একদম স্মুথ হয়। সো গোটেইখিনি আপোনালোকক মই দেখুৱাই আছো কিন্তু কি কি ফিচাৰ্স আছে কেনেকুৱা ধৰণৰ স্পেসিফিকেশন যিখিনি টেকনিক্যাল কথা সেইখিনি মই এটুত নকওঁ। আপোনালোকে বিভিন্ন হিন্দী ইংলিশ ভিডিও পাই যাব বা আমাৰ অসমৰ ভিডিও পাই যাব, আপোনালোকে সেইবোৰ চাই ল'ব। গতিকে মই জাস্ট আপোনালোকক মই যে কিনিলো এইটো গোটেইখিনি আপোনালোকক মই দেখুৱাম। সো এইটো বাকস আৰু এবাৰ কোনো ধৰণৰ প্লাষ্টিক ব্যৱহাৰ কৰা নাই আৰু এইটো মই কাষত থৈ দিছো মোবাইলটো আৰু ইয়াতেতো আপোনালোকে জানে চাৰ্জাৰৰ কোনো ধৰণৰ এডাপ্টাৰ দিয়া নাই, এডাল দিছে কেৱল। গতিকে চাৰ্জাৰৰ কাৰণে এডাপ্টাৰটো কিনিবলগীয়া হৈছে। এইটো এডাপ্টাৰ কিনিছো, এইটো এডাপ্টাৰত আপোনাৰ 1700 মান লৈছে। এইটো এডাপ্টাৰ কিনিছো আৰু ফাইনালি আপোনাৰ এইটো হৈছে iPhone 13 Pro Max। চাওক না চুই কিনে কিন্তু মজা লাগে দেই। এইটো একদম পুৰা গ্লাসি ফিনিশ হয় আৰু এইটো এজটো ষ্টিলৰ হয়, আপোনালোকে নিশ্চয় দেখা পাইছে। আৰু তিনিটা কেমেৰা আছে, পিছফালে 12 মেগাপিক্সেলৰ আৰু আগফালে আছে। চাওক এইটোৱে, বাকী এইটোৱে আৰু আপোনাৰ মোবাইল। টেম্পাৰ গ্লাছ এখন লগাইছোঁ, ইয়াতে টেম্পাৰ গ্লাছ এখন লগাইছোঁ, অকণমান হেভিকৈ লগাইছোঁ যাতে ইমান দামেৰে কিনিছোঁ যাতে পৰিলেও যাতে ভাঙি নাযায় তেনেকুৱাকৈ কিনিছোঁ। তাৰপিছত এটা বেক কভাৰ কিনিছোঁ, এইটো হৈছে বেক কভাৰ। এইটো বেক কভাৰ কিনিছোঁ। তাৰমানে আইফোনটো টোটেল কিমান লৈছে এইখিনি মই বাৰু অলপ পিছত কৈ আছোঁ। বেক কভাৰটোতে আপোনাৰ বেক কভাৰটো আৰু টেম্পাৰ গ্লাছখন আৰু এই চাৰ্জাৰৰ এডাপ্টাৰটো মিলি পেলাই পৰিছে 5000। বাকী যিখিনি পইচা সেইখিনি আইফোনটোৰ পইচা। চ' এতিয়া মই কিমান পৰিল আইফোনটো ক'ৰ পৰা কিনিছোঁ সেইখিনি কৈ আছোঁ আপোনালোক। চ' আপোনালোকে দেখা পালে মই জাষ্ট আপোনালোকক আনবক্সিং মানে কি আগতে খুলি থৈয়ে দিছোঁ, আপোনালোকক জাষ্ট এনে মই দেখুৱাই দিছোঁ। বাকী টেকনিকেল কথাবিলাক আপোনালোকে চাই ল'ব। আৰু এইটো হৈছে মোবাইল আৰু এইটো মোবাইল হৈছে iPhone 13 Pro Max। মই 128GB ভেৰিয়েণ্টটো কিনিছোঁ, চেৰা ব্লু হয় আৰু এইটোৰ দাম হৈছে আপোনাৰ নিশ্চয় গুগলত সাৰ্চ কৰিলে আপোনালোকে পাই যাব 1,29,900 টকা। আৰু বাকী আপোনাৰ এক্সেসৰি যিখিনি কিনিছোঁ মই টেম্পাৰ গ্লাছ, বেক কভাৰ আৰু চাৰ্জাৰৰ এডাপ্টাৰটো সেইখিনি মিলি পেলাই আপোনাৰ 5000 মান গৈছে। গতিকে গোটেই মিলি পেলাই অল টোটেল 1,35,000। আৰু আইফোনটো কিনিবলৈ যাওঁতে য'ৰ পৰা কিনিছিলোঁ যিহেতু মই ভিডিঅ' কৰিছোঁ তো সেইকাৰণে মোক এইটো এটা স্পীকাৰ এটাও মানে গিফ্ট দিছে, এইটোত মই গান শুনিব পাৰিম। এতিয়া কথা হ'ল যে মই এই আইফোনটো ক'ৰ পৰা কিনিলোঁ। চ' মই এই আইফোনটো কিনাৰ বাবে আজিৰ পৰা প্ৰায় এমাহ 1.5 মাহমান আগৰ পৰাই যোজা চলাই আছিলোঁ। মই আইফোনটো কিনিম বুলি ভাবিছিলোঁ। তাৰপিছত মই গুৱাহাটীৰ বহুত দোকানত খবৰ ল'লোঁ, প্ৰায় 8-10খনমান দোকানত খবৰ ল'লোঁ, কিন্তু ক'তো মই মনে বিচৰা কালাৰটো কেতিয়াবা নাপাওঁ বা কেতিয়াবা ক'ৰবাত 13 Pro Maxটো এভেইলেবল নাথাকে, অনলি 13 Pro বা 13টো থাকে। চ' 128GB ভেৰিয়েণ্টটো নাথাকে, 256টো থাকে। চ' এনেকুৱা ধৰণৰ ক'ৰবাত পাওঁ ক'ৰবাত নাপাওঁ। শেষত ফাইনেলি পূৰ্বাঞ্চল চেনেলৰ ভাস্কৰ দা। চ' ভাস্কৰ দাক মই ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিলোঁ। তেখেতেও iPhone 13 Pro Max মই যিটো চেৰা ব্লু কিনিছোঁ তেখেতেও কিনিছে। তো তেখেতে মোক নাম্বাৰটো দিলে ইনষ্টাগ্ৰামৰ জৰিয়তে। তো মই ফোন কৰিলোঁ, তাৰপিছত মই সুধিলোঁ যে iPhone 13 Pro Max 128GB ভেৰিয়েণ্টৰ চেৰা ব্লুটো আছে নেকি। তো তেওঁলোকে ক'লে আহি যাওক, আমাৰ ইয়াতে এভেইলেবল আছে ষ্টক। চ' মই গ'লোঁ আৰু মই মোবাইলটো কিনিছোঁ আপোনাৰ ৱে মোবাইল ষ্ট'ৰ কালাপাহাৰ স্থিত। গতিকে আপোনালোকে যদি কিবা মোবাইল ল'ব বিচাৰে বা 13 Pro Max বা আইফোন ল'ব বিচাৰে তেনেহ'লে আপোনালোকে কণ্টেক্ট কৰিব পাৰে। মই ডেছক্ৰিপশ্যন বক্সত ৱে মোবাইল ষ্ট'ৰৰ নাম্বাৰ গোটেইখিনি দি দিম, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু গোটেইখিনি এক্সেচাৰিজ তাত এভেইলেবল আছে, যিকোনো মোবাইলৰ এক্সেচাৰিজ আপোনালোকে পাই যাব। কেৱল কণ্টেক্ট কৰি ল'ব আগতে মোবাইল বা এক্সেচাৰিজ কিনাৰ আগত। তো এইখিনি আপোনালোকক জনালোঁ আৰু এইখিনি মই ইউটিউবৰ কাৰণে কিনিছোঁ। আৰু থেংকছ টু ইউটিউব এণ্ড থেংকছ টু all of my supporters and all of my viewers and subscribers. এতিয়া আপোনালোকে সুধিব যে এইটো চেনেলটো একদম নতুন, এইটো চেনেলৰ পৰা কেনেকৈ কিনিলে। এইটো চেনেলৰ পৰা মই এতিয়ালৈকে $10 পোৱা নাই। এইটো চেনেল নহয়, মোৰ যিটো প্ৰথম চেনেল আছে। যদি আপোনালোকে প্ৰথম চেনেলটো চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিছোঁ। তো প্ৰথম চেনেলটো আপোনালোকে গৈ চাব পাৰে। তো সেইটো চেনেলৰ যিখিনি পে'মেণ্ট তো সেইখিনি জমা কৰি এই 13 Pro Maxটো কিনিছোঁ। মই এটা কেমেৰাও কিনিব পাৰিলোহেঁতেন, বহুতে মোক কৈছিলে যে কেমেৰা এটাই লৈ লোৱা, কিন্তু মই ভাবিলোঁ যে কেমেৰাটো কিনিলে আৰু মই বহুখিনি মোৰ টাইম গুচি যাব, যিহেতু মই ইনফৰ্মেটিভ ভিডিঅ' দিওঁ। চ' মোৰ কথা হ'ল যে 5 মিনিটছ বা
3 মিনিটছৰ ভিডিঅ' হয় মেক্সিমাম 5 মিনিটছ বা 6 মিনিটছ তো এই কম সময়ৰ ভিতৰতে যাতে মই গোটেইখিনি এটা মানে মোবাইলতে পাই যাব পাৰোঁ মানে গোটেই ভাল কেমেৰা কোৱালিটি হওক ভিডিঅ' এডিটিং হওক যাতে মই স্মুথলি ভিডিঅ' এডিট কৰিব পাৰোঁ গোটেইখিনি যাতে মই এটা মোবাইলতে কৰিব পাৰোঁ সেইকাৰণে মই কিনিলোঁ এই মোবাইলটো আইফোনটো বাকী কিনাৰ একো মোৰ দৰকাৰ নাছিল মই যদি এনে ভিডিঅ' নকৰিলোহেঁতেন বা মই এনে যদি সাধাৰণ মানুহ হ'লোহেঁতেন তেতিয়াহ'লে মই আইফোন একেবাৰে নিকিনিলোহেঁতেন কাৰণ মোৰ যিটো মোবাইল আছে সেইটোও বেয়া কোৱালিটি নিদিয়ে যিটো আপোনালোকে ভিডিঅ' এতিয়া চাই আছে সেইটো মোবাইলৰ কথা কৈছোঁ মই চ' এইখিনিয়ে কথা সেইকাৰণে এটা সপোনো আছিলে গতিকে সেইটো সপোন মোক ইউটিউবে বাস্তৱ কৰাই দিলে সেইকাৰণে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ যিসকলে মোক একদম ষ্টাৰ্টিঙৰ পৰা ছাপোৰ্ট কৰি আছে আৰু আশা কৰোঁ ভৱিষ্যতেও এনেদৰে ছাপোৰ্ট কৰি যাব মোৰ ফ্ৰেণ্ড চাৰ্কলসকলে যে আনবক্সিঙৰ ভিডিঅ' লাগে গতিকে এইখিনিয়ে জনাই দিলোঁ একদম অফিচিয়েল আনবক্সিং নহয় জাষ্ট মই ইউজ কৰিছোঁ 2-3 দিনমান হৈ গ'ল চলাইটো খুব ভাল লাগিছে আপোনালোকে জানেই আইফোনৰ যিটো কোৱালিটি স্পেচিয়েলি কেমেৰা কোৱালিটি আপোনালোকেতো নিশ্চয় গমেই পায় আৰু নতুনকৈ ক'ব নালাগেই চ' এইখিনি আপোনালোকক জনালোঁ আশা কৰোঁ ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে আপোনালোকে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু শেষত আমাৰ ইউটিউব চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব আৰু প্ৰথম ইউটিউব চেনেলটোৰ নাম কৈ দিছোঁ মই জিবিয়ান আছাম আপোনালোকে যদি চেনেলটো চোৱা নাই গৈ চাব পাৰে ডেছক্ৰিপশ্যন বক্সত লিংক আছে আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামত যিসকলে ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মই ইনষ্টাগ্ৰামৰ লিংক দি দিছোঁ manash.ytp মোৰ ইনষ্টাগ্ৰাম আইডি হয় চ' আজিলৈ মানে লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'ৰ সৈতে তেতিয়ালৈ ধন্যবাদ নমস্কাৰ